Assamology channel to apnalu khokoli ke swagatam janaisu. Ajir video tot ketaman guttopurno haran gyanor prashno tor ullekh kora hol. Video tor prathom prashno to hoise cricket kheloi Mohendra Singh Dhoni kuntu IPL dolor odhinayakotto korisil uttor Chennai Super Kings. Bortoman Ahom Sarkaror panchayat aru gramunnayan bibhagor montri kun uttor Ranjit Kumar Das. Runs and Rings granthor lekhok kun uttor cricketer Sunil Gavaskar. Munshi Premchandor upanyas Guran ki bhashat likha hoisil uttor Hindi bhashat. Tsunami bulile ki buja uttor upokuliya ancholot hua uchchamatrar dhou. Horob Kumar Soliha sarbonamere kune Ahomiya sahityot likhamela korisil uttor Hurendranath Medhi. Mamare dhora toruwal kun goraki Ahomiya lekhoke rochona korisil uttor Mamoni Roysham Goswami. পিঠিত দুটাকৈ কোঁচ থকা উটক কি নামেৰে জনা যায়? উত্তৰ বেক্টেৰিয়ান উট বা বেক্টেৰিয়ান কেমেল. ভাৰতৰ কোন চহৰত চাৰমিনাৰ অৱস্থিত? উত্তৰ তেলেংগানা ৰাজ্যৰ হায়দৰাবাদত. ক্ৰিকেট ষ্টাম্পসমূহৰ মাজৰ ক্ৰিকেট পিটছৰ দৈৰ্ঘ্য কিমান? উত্তৰ 22 গজ বা 22 ইয়াৰ্ছ. কোনটো স্থলচিহ্ন অৰ্থাৎ লেণ্ডমাৰ্কৰ সমীপত অটল সুৰংগ অৱস্থিত? উত্তর রোহতাং গিরিপথ বা রোহতাং পাস. টার্পিন তেল কি গছৰ পৰা আহৰণ কৰা হয়? উত্তর পাইন গছ. ব্রাজিল দেশক স্থলসীমাৰে আগুৰি ধৰি ৰখা দেশসমূহ কি কি? উত্তর আৰ্জেণ্টিনা, বলিভিয়া, কলম্বিয়া, গায়েনা, পেৰু, পাৰাগুৱে, ভেনেজুৱেলা, সুৰিনাম আৰু উৰুগুৱে. গণিত বিষয়ত শূন্যৰ আৱিষ্কাৰক কোন? উত্তৰ আৰ্যভট্ট. সুয়েজ খাল কোন দুটা প্ৰধান জলভাগৰ মাজত অৱস্থান কৰে? উত্তৰ ভূমধ্য সাগৰ অৰ্থাৎ মেডিটেৰেনিয়ান চি আৰু লোহিত সাগৰ অৰ্থাৎ ৰেড চি. অসমৰ কোন জিলাত আজান পীৰৰ দৰগাহ আছে? উত্তৰ শিৱসাগৰ জিলাত. পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰ পেনিচিলিন আৱিষ্কাৰ কৰিছিল আলেকজেণ্ডাৰ ফ্লেমিঙে. রিলায়েন্স গ্রুপৰ বৰ্তমানৰ অধ্যক্ষ আৰু পৰিচালন সঞ্চালক কোন? উত্তৰ মুকেশ আম্বানী. 2024 বৰ্ষৰ গ্ৰীষ্মকালীন অলিম্পিক ক'ত অনুষ্ঠিত কৰা হৈছিল? উত্তৰ ফ্ৰান্সৰ ৰাজধানী পেৰিছত. টুচু পূজা কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ চাহ জনগোষ্ঠী. কোন ক্ষেত্ৰত শ্ৰেষ্ঠত্ব প্ৰদৰ্শনৰ বাবে অৰ্জুন বঁটা প্ৰদান কৰা হয়? উত্তৰ ক্ৰীড়া ক্ষেত্ৰত. লিওনাৰ্ডো দা ভিঞ্চি কোনখন দেশৰ ব্যক্তি আছিল? উত্তৰ ইটালী. অসমৰ পাৰ্বত্য জিলা অৰ্থাৎ হিল ডিষ্ট্ৰিক্ট কেইখন কি কি? উত্তৰ কাৰ্বি আংলং জিলা, পশ্চিম কাৰ্বি আংলং জিলা বা ৱেষ্ট কাৰ্বি আংলং জিলা আৰু ডিমা হাছাও জিলা. ভাৰতৰ কোনগৰাকী ব্যক্তিক লৌহ মানৱ বুলি জনা যায়? উত্তৰ চৰ্দাৰ বল্লভভাই পেটেলক. আমাৰ ৰাষ্ট্ৰীয় পতাকাৰ চক্ৰত কিমানডাল দণ্ড আছে? উত্তৰ 24 ডাল. বৰ্তমান ভাৰতৰ প্ৰতিৰক্ষা বাহিনীৰ সৰ্বাধিনায়ক কোন? অৰ্থাৎ চুপ্ৰিম কমাণ্ডাৰ অফ দ্য ডিফেন্স ফৰ্চেছ অফ ইণ্ডিয়া হৈছে ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু. 2024 বৰ্ষতো কোন দুখন দেশৰ মাজত যুদ্ধ চলি আছে? উত্তৰ ৰাছিয়া আৰু ইউক্ৰেইন. গুলট্ৰাম কোনখন দেশৰ মুদ্ৰা নাম? উত্তৰ ভূটান. কোনটো খেলত লাভলীনা বৰগোহাঁয়ে অলিম্পিক পদক লাভ কৰিছিল? উত্তৰ মুষ্টিযুদ্ধ বা বক্সিং. সুগন্ধি পখিলা নামৰ কবিতা পুথিখনৰ লেখক কোন? উত্তৰ হীৰেণ ভট্টাচাৰ্য. ৰিং শব্দটো কোনবিধ খেলৰ লগত জড়িত? উত্তৰ বক্সিং খেলৰ লগত জড়িত. সন্ধ্যাৰ ৰাগ অসমীয়া বোলছবিখন কোনে নিৰ্মাণ কৰিছিল? উত্তৰ ভৱেন্দ্ৰনাথ শইকীয়াই. দখনা কোন সম্প্ৰদায়ৰ মহিলাসকলৰ পৰম্পৰাগত সাজ পোছাক? উত্তৰ বড়ো সম্প্ৰদায়. থৰ মৰুভূমি কোন ৰাজ্যত আছে? উত্তৰ ৰাজস্থানত. অসমৰ পৰা লক্ষ্য কৰিলে নতুন দিল্লী কোন দিশত অৱস্থিত? উত্তৰ পশ্চিম দিশত.
লাভৰ আখৰে বিত্তীয় বিপদাংশ বহন কৰি যি ব্যক্তি ব্যৱসায় স্থাপন কৰে তেওঁ বোলা হয় উত্তৰ উদ্যোগী বা অন্তৰপ্ৰনৰ অসমীয়া খাদ্য খৰুম কিহৰ পৰা প্ৰস্তুত কৰা হয় উত্তৰ বৰা চাউল জুনবিল মেলাত বাণিজ্যৰ স্বতন্ত্ৰ বৈশিষ্ট্যটো হ'ল উত্তৰ বিনিময় প্ৰথা বা বাৰ্টাৰ ছিষ্টেম ঢোকলা আৰু ফাফৰা কোনখন ৰাজ্যৰ পৰম্পৰাগত জলপান উত্তৰ গুজৰাট ভাৰতীয় সংসদৰ নিম্ন সদনক কি বুলি কোৱা হয় উত্তৰ লোকসভা ভাৰতৰ ভিতৰত কোনখন ৰাজ্যত আটাইতকৈ সৰ্বাধিক কয়লা ভাণ্ডাৰ আছে উত্তৰ ঝাৰখণ্ডত মাইবং কোন ৰাজ্যৰ ৰাজধানী আছিল উত্তৰ ডিমাচা ৰাজ্য দাণ্ডী যাত্ৰা কোনটো আন্দোলনৰ লগত জড়িত উত্তৰ আইন অমান্য আন্দোলন বা চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট অসমৰ উত্তৰ দিশত কোনখন ৰাজ্য অৱস্থিত উত্তৰ অৰুণাচল প্ৰদেশ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী কি উত্তৰ ৱাশ্বিংটন DC কৰতল কমল কবিতাটো কোনে ৰচনা কৰিছিল উত্তৰ শ্ৰীমন্ত শংকৰদেৱে মাঘ বিহু উৎসৱ কোন মাহত পালন কৰা হয় উত্তৰ জানুৱাৰী মাহত মহাত্মা গান্ধীৰ প্ৰকৃত নাম কি আছিল উত্তৰ মোহনদাস কৰমচান্দ গান্ধী সম্ৰাট অশোকৰ অন্তিমখন যুদ্ধ কি আছিল উত্তৰ কলিংগ যুদ্ধ প্ৰথমগৰাকী মোগল সম্ৰাট কোন আছিল উত্তৰ বাবৰ বাংলাদেশ কেতিয়া সৃষ্টি হৈছিল উত্তৰ 1971 চনত ৰাজ্যৰ ৰাজ্যপালক কোনে নিযুক্তি দিয়ে উত্তৰ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে বাদ্যযন্ত্ৰ গগনা কিহৰ পৰা নিৰ্মাণ কৰা হয় উত্তৰ বাঁহ নেলচন মণ্ডেলা কোন দেশৰ ব্যক্তি আছিল উত্তৰ দক্ষিণ আফ্ৰিকা ছাহাৰা মৰুভূমি কোন মহাদেশত অৱস্থিত উত্তৰ আফ্ৰিকা মহাদেশ কোন দেশক নীল নদীৰ দান বুলি জনা যায় উত্তৰ ইজিপ্ত হাড় আৰু দাঁতৰ বাবে কোনবিধ ভিটামিন অতি প্ৰয়োজনীয় উত্তৰ ভিটামিন ডি এজন প্ৰাপ্তবয়স্ক মানুহৰ বাবে ৰক্তচাপৰ স্বাভাৱিক মান হৈছে উত্তৰ 80/120 মিলিমিটাৰ্ছ মাৰ্কিউৰী এইকেইটা আছিল কেইটামান গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ